নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এডুকেয়াৰ জিকেলৈ। ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোক আটাইলৈ ভোগালী বিহুৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ। লগতে আশা কৰিছোঁ এই উৎসৱে আপোনালোকৰ জীৱনলৈ সুখ সমৃদ্ধি কঢ়িয়াই আনিব। বিহুৰ মাজতে এটা যথেষ্ট ভাল খবৰটো সদ্য টেট উত্তীৰ্ণ আমাৰ বন্ধু বান্ধৱীসকলৰ বাবে, যিসকলে টেট পাছ কৰিছে তেওঁলোকৰ বাবে, আৰু এই খবৰটো শিক্ষামন্ত্ৰী ডাঙৰীয়াই নিজেই জনাইছে। চ' বেছি দেৰি নকৰাকৈ আপোনালোকৰ সৈতে মই খবৰটো শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আপোনালোকে দেখা পাইছে এইখন হৈছে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াৰ ফেচবুক পেজ, অফিচিয়েল পেজ হয়, টিকমাৰ্ক আছে। এই পেজতে আজি তেখেতে এটা পোষ্ট কৰিছে, পোষ্টটো চাওক। আপোনালোকে দেখা পাইছে বিহুৰ পাছত আমি প্ৰাথমিক বিদ্যালয়সমূহৰ নতুন নিযুক্তিৰ কাম কাজবোৰ আৰম্ভ কৰিম, অনুগ্ৰহ কৰি আমাৰ সৈতে অলপ সহযোগিতা কৰক। গতিকে আমি ইয়াতে দেখা পালোঁ অফিচিয়েলি সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই নিজৰ ফেচবুক পেজত জনাইছে এই বিহুৰ পাছতেই প্ৰাথমিক বিদ্যালয়সমূহৰ যি নতুন নিযুক্তিৰ কাম কাজ আছে সেই প্ৰক্ৰিয়া আৰম্ভ কৰিব, আৰু আমি আশা কৰিব পাৰোঁ এক ডেৰ মাহৰ ভিতৰত হয়তো এই কাম কাজসমূহ সম্পূৰ্ণ হৈ উঠিব। সেইবাবে এইবাৰ আমাৰ যিসকলে টেট পাছ কৰিছে তেওঁলোকৰ বাবে এইটো এটা ভাল খবৰ। নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব, প্ৰথমতে এডভাৰ্টাইজমেণ্ট ওলাব, আপোনালোকে এপ্লাই কৰিব লাগিব, আৰু এডভাৰ্টাইজমেণ্টত এপ্লাই কৰাৰ পিছত মেৰিট লিষ্ট ওলাব। গোটেইখিনি প্ৰচেছ আপোনালোকে পৰ্যায়ক্ৰমে গম পাব আৰু আমাৰ চেনেলৰ জৰিয়তে আমি আপোনালোকক জনাই থাকিম। শেহতীয়া খবৰ এইখিনিয়ে। ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আশা কৰিছোঁ ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰবাৰ বিহুৰ শুভেচ্ছা জনাই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।